নমস্কাৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত আমি আপোনালোকৰ বাবে ন এপ্ৰিলত অনুষ্ঠিত হ'বলগীয়া পৰীক্ষাৰ বাবে কিছুমান অতি গুৰুত্বপূৰ্ণ কেইটামান প্ৰশ্ন আলোচনা কৰিব লৈছোঁ আৰু লগতে আমি এখন কিতাপ প্ৰস্তুত কৰিছোঁ কিতাপখনত প্ৰায় পাঁচশতকৈও অধিক অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আছে আৰু যিবোৰ প্ৰশ্ন আপোনালোকৰ পৰীক্ষাত প্ৰায় আহি থকা দেখা যায় আৰু লগতে কিতাপখনত আগতে হৈ যোৱা আছাম পুলিচ এছ আই এ বি ইউ বি আছাম ডায়েক ৰিক্ৰুটমেণ্টৰ গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰ ডি এছ এছ আৰু লগতে দুই এপ্ৰিলত অনুষ্ঠিত হৈ যোৱা আছাম পুলিচৰ এছ আই কুৱেশ্যন পেপাৰো আপোনালোকে আমাৰ কিতাপখনত পাব আৰু আপোনালোকৰ সকলোৰে সুবিধাৰ্থে আমি কিতাপখনৰ মূল্য মাত্ৰ পঞ্চাছ টকা ৰখা হৈছে আৰু যদি আপোনালোকে কিতাপখন কিনিব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত আমাৰ হোৱাটছআপ নাম্বাৰ আছে আপোনালোকে হোৱাটছআপ নাম্বাৰত চেছ কৰিব আজিৰ ভিডিঅ'টোৰ প্ৰথমটো প্ৰশ্ন হৈছে পৃথিৱীৰ আটাইতকৈ জনবহুল দেশখনৰ নাম কি আৰু এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ চীন যদিওবা ভাৰতে চীনক পাছ পেলাইছিলে কিন্তু বৰ্তমান পৃথিৱীৰ আটাইতকৈ জনবহুল দেশখনৰ হৈছে চীন আৰু আপোনালোকে এই প্ৰশ্নটোৰ উত্তৰটো আপোনালোকে গুগল কৰি চাব পাৰে দুই নম্বৰ প্ৰশ্নটো হৈছে তলত দিয়া কোনগৰাকী হ'ল ভাৰতৰত গ্ৰহণ কৰা প্ৰথম মহিলা আৰু এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ইন্দিৰা গান্ধী ইন্দিৰা গান্ধীয়ে ঊনৈছশ এসত্তৰ চনত নাইণ্টিন ছেভেণ্টি ওৱান চনত তেখেতে ভাৰতৰত্ন বঁটা লাভ কৰিছিলে আৰু পুৰুষৰ ক্ষেত্ৰত তিনিজন ব্যক্তিয়ে প্ৰথম ভাৰতৰত বঁটা লাভ কৰিছিলে সেইকেইজন হৈছে সৰ্বপল্লী ৰাধাকৃষ্ণন চন্দ্ৰৱৰ্তী ৰাজা গোপালাচাৰী আৰু চন্দ্ৰশেখৰ ভেংকট ৰমন তেখেতে নাইণ্টিন ফিফটি ফ'ৰ চনত নাইণ্টিন ফিফটি ফ'ৰ চনত ভাৰত ৰত্ন বঁটা লাভ কৰিছিলে তিনি নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ লৌহ মানৱ বুলি কাক জনা যায় আৰু এই প্ৰশ্নটোৰ শুদ্ধ অন্তটো হৈছে অপশ্যন এ ভাৰতৰ লৌহ মানৱ বুলি চৰ্দাৰ বল্লভ ভাই পেটেলক জনা যায় আৰু অসমৰ লৌহ মানৱ বুলি বিষ্ণুৰাম মেধিক জনা যায় গতিকে আপোনালোকে অসমৰ লৌহ মানৱ বুলি কাক জনা যায় সেইটো মনত ৰাখিব চাৰি নম্বৰ প্ৰশ্নটো হৈছে শিক্ষক দিৱস কেতিয়া পালন কৰা হয় আৰু এই প্ৰশ্নৰ উত্তৰটো আপোনালোকে নিশ্চয় জানে অপশ্যন চি হৈছে ইয়াৰ শুদ্ধ অত পাঁচ ছেপ্তেম্বৰ তাৰিখে শিক্ষক দিৱস হিচাপে পালন কৰা হয় পাঁচ নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ এখন ৰাজ্যৰ মুখ্যমন্ত্ৰীক কোনে নিয়োগ কৰে আৰু ইয়াৰ শুদ্ধ অৰ্টটো হৈছে অপশ্যন বি ৰাজ্যখনৰ ৰাজ্যপালে ভাৰতৰ সংবিধানৰ এশ তেষষ্ঠি নং অনুচ্ছেদ অনুসৰি ওৱান ছিক্সটি থ্ৰী নং অনুচ্ছেদ অনুসৰি এখন ৰাজ্যৰ মুখ্যমন্ত্ৰীক ৰাজ্যখনৰ ৰাজ্যপালে নিযুক্তি দিব বুলি উল্লেখ আছে গতিকে আপোনালোকে এই অনুচ্ছেদৰ নম্বৰটো মনত ৰাখিব ওৱান ছিক্সটি থ্ৰী নং অনুচ্ছেদ অনুসৰি এখন ৰাজ্যৰ মুখ্যমন্ত্ৰীক ৰাজ্যপালে নিযুক্তি দিব বুলি উল্লেখ আছে ছয় নম্বৰ প্ৰশ্নটো হৈছে ভিটামিন চিৰ অভাৱত কি ৰোগ হয় আৰু ইয়াৰ শুদ্ধ অৰ্টটো হৈছে অপশ্যন এ ভিটামিন চিৰ অভাৱত স্কাৰ্ভি ৰোগ হয় আৰু ভিটামিন বি ৰ অভাৱত বেৰিবেৰী ৰোগ হয় গতিকে মনত ৰাখিব ভিটামিন বিৰ অভাৱত বেৰিবেৰী ভিটামিন চিৰ অভাৱত স্কাৰ্ভি সাত নম্বৰ প্ৰশ্নটো হৈছে বন্দে মাতৰম এই গীতটো ৰচনা কোনে কৰিছিল আৰু ইয়াৰ শুদ্ধ অন্তটো হৈছে অপশ্যন বি বংকিমচন্দ্ৰ চত্তোপাধ্যায় এই গীতটো ৰচনা কৰিছিল ওঠৰশ বিয়াশী চনত এইট্টিন এইট্টি টু চনত এইটিন এইটি টু চনত তেখেতে এই গীতটো ৰচনা কৰিছিলে আৰু ঊনৈছশ সাতত্ৰিছ চনত এই গীতটো ৰাষ্ট্ৰীয় গীত হিচাপে ঘোষণা কৰা হৈছিলে নাইনটিন থাৰ্টি ছেভেন চনত নাইণ্টিন থাৰ্টি ছেভেন চনত এই গীতটো ভাৰতৰ ৰাষ্ট্ৰীয় গীত হিচাপে ঘোষণা কৰা হৈছিলে আঠ নম্বৰ প্ৰশ্নটো হৈছে ইউনেস্ক' দ্বাৰা কেতিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ঘোষণা কৰা হৈছিলে আৰু ইয়াৰ ষোধৰটোত হৈছে অপশ্যন চি ঊনৈছশ পঁচাশী চনত ইউনেস্কৰ দ্বাৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ঘোষণা কৰা হৈছিলে ন নম্বৰ প্ৰশ্নটো হৈছে চিৰ চেতেহি মোৰ ভাষা জননী এই গীতটো কোনে ৰচনা কৰিছিল আৰু ইয়াৰ শুদ্ধ অতটো হৈছে অপশ্যন এ মিত্ৰদেৱ মহন্তই এই গীতটো ৰচনা কৰিছিলে দহ নম্বৰ প্ৰশ্নটো হৈছে অসম পুলিচ দিৱস কেতিয়া পালন কৰা হয় আৰু ইয়াৰ শুদ্ধ অন্তটো হৈছে অপশ্যন ডি এক অক্টোবৰ তাৰিখে অসম পুলিচ দিৱস পালন কৰা হয় এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে লালা লাজপট ৰায়ে ৰচনা কৰা গ্ৰন্থখনৰ নাম কি আৰু ইয়াৰ শুদ্ধ অৰ্ডাৰটো হৈছে অপশ্যন চি আনহেপী ইণ্ডিয়া লালা লাজপত ৰায়ে ৰচনা কৰা গ্ৰন্থখনৰ নাম হৈছে আনহেপী ইণ্ডিয়া বাৰ নম্বৰ প্ৰশ্নটো হৈছে ৰাজ তৰংগিনীৰ ৰচক কোন আৰু ইয়াৰ শুদ্ধ অৰ্ড হৈছে অপশ্যন বি ৰাজ তৰংগিনীৰ ৰচক হৈছে কলহন তেৰ নম্বৰ প্ৰশ্নটো হৈছে কিমান চনত ভাৰতৰ প্ৰথম অৰ্থনৈতিক পৰিকল্পনা আৰম্ভ হৈছিল আৰু ইয়াৰ শুদ্ধ অন্তটো হৈছে অপশ্যন এ ঊনৈছশ একাৱন্ন চনত ভাৰতৰ প্ৰথম অৰ্থনৈতিক পৰিকল্পনা বা পঞ্চবাৰ্ষিক পৰিকল্পনা আৰম্ভ হৈছিলে আৰু পঞ্চবাৰ্ষিক পৰিকল্পনা প্ৰত্যেক পাঁচ বছৰৰ মূৰে মূৰে অনুষ্ঠিত হয় আৰু বৰ্তমানলৈকে তেৰবাৰ পঞ্চবাৰ্ষিক পৰিকল্পনা অনুষ্ঠিত হৈছে চৈধ্য নম্বৰ প্ৰশ্নটো হৈছে লাচিত দিৱস কেতিয়া পালন কৰা হয় আৰু ইয়াৰ শুদ্ধ অতটো হৈছে অপশ্যন বি চৌবিছ নৱেম্বৰ তাৰিখটো লাচিত দিৱস হিচাপে পালন কৰা হয় পোন্ধৰ নম্বৰ প্ৰশ্নটো হৈছে পশ্চিমবংগ আৰু অসমৰ সীমা নিৰ্ধাৰণ কৰা নদীখনৰ নাম কি আৰু ইয়াৰ শুদ্ধটো হৈছে অপশ্যন এ সোণকোষ নদী পশ্চিমবংগ আৰু অসমৰ সীমা নিৰ্ধাৰণ কৰা নদীখনৰ নাম হৈছে সোণকোষ নদী আপোনালোকে মনত ৰাখিব ষোল্ল নম্বৰ প্ৰশ্নটো হৈছে অমিলটো বাছি উলিওৱা হামবেদ ঋগবেদ অৰ্থবেদ আৰু আয়ুৰ্বেদ আপোনালোকে নিশ্চয় জানে হাম বেদ ৰিগ বেদ আৰু অৰ্থবেদ হৈছে বেদ কিন্তু অপশ্যন ডি আয়ুৰ্বেদ হৈছে এখন বেদ নহয় গতিকে ইয়াৰ শুদ্ধ অটটো হ'ব আয়ুৰ্বেদ সোতৰ নম্বৰ প্ৰশ্নটো হৈছে শোণিতপুৰ কোন ৰজাৰ ৰাজধানী আছিল আৰু ইয়াৰ শুদ্ধ অটত হ'ব অপশ্যন চি বান ৰজা আপোনালোকে নিশ্চয় জানে বান ৰজাৰ ৰাজধানী আছিল শোণিতপুৰ ওঠৰ নম্বৰ প্ৰশ্নটো হৈছে শৰীৰৰ অংগসমূহলৈ অক্সিজেন কিহে কঢ়িয়াই লৈ যায় আৰু ইয়াৰ শুদ্ধ অৰ্টোত হ'ব অপশ্যন চি ব্লাড তেজ শৰীৰৰ অংগসমূহলৈ তেজে অক্সিজেন কঢ়িয়াই লৈ যায় গতিকে ইয়াৰ শুদ্ধ অটোত হ'ব অপশ্যন চি ঊনৈছ নম্বৰ প্ৰশ্নটো হৈছে ডাছ কেপিটেল কোনে ৰচনা কৰিছিল আৰু ইয়াৰ শুদ্ধ অৰ্টত হৈছে অপশ্যন ডি ডাছ কেপিটেল কাল মাৰ্কছে ৰচনা কৰিছিল বিশ নম্বৰ প্ৰশ্নটো হৈছে পোনপ্ৰথমে কোনে মহাভাঠ অসমীয়ালৈ অনুবাদ কৰিছিল আপোনালোকে কমেণ্টত জনাব যে মহাভাঠখন কোনে ৰচনা কৰিছিল আৰু এই প্ৰশ্নটোৰ শুদ্ধ অনুৰোধ হ'ব অপশ্যন চি ৰাম সৰস্বতী মহাভাঠখন অসমীয়ালৈ ৰাম সৰস্বতীদেৱে অনুবাদ কৰিছিল আমি পুনৰবাৰ আপোনালোকক কৈছোঁ যে আপোনালোকৰ পৰীক্ষাৰ উপযোগী হোৱাকৈ আমি এখন কিতাপ প্ৰস্তুত কৰিছোঁ আৰু কিতাপখনৰ মূল্য মাত্ৰ পঞ্চাছ টকা আৰু কিতাপখনত প্ৰায় পাঁচশতকৈও অধিক অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আছে যিবোৰ প্ৰশ্ন আপোনালোকৰ পৰীক্ষাত সাধাৰণতে আহি থকা দেখা যায় গতিকে যদি আপোনালোকে কিতাপখন কিনিব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত আমাৰ হোৱাটছআপ নাম্বাৰ আছে হোৱাটছআপ নম্বৰটোত আপোনালোকে মেছেজ কৰিব আজিৰ ভিডিঅ'টোৰ একেবাৰে শেষৰটো প্ৰশ্ন হৈছে পোনপ্ৰথমে কোনে ৰামায়ণ অসমীয়ালৈ অনুবাদ কৰিছিল অপশ্যন এ আছে হেম সৰস্বতী অপশ্যন বি আছে অনন্ত কণ্ডলী আৰু অপশ্যন চি আছে মাধৱ কণ্ডলী গতিকে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্টত নিশ্চয় জনাব বুলি আশা কৰিলোঁ ধন্যবাদ যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব আৰু এনেধৰণৰ ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব